RozDhanত পইচা কেনেকৈ ইনকাম কৰিব পাৰি আৰু RozDhan এয়া আমি ওপেন কৰিলোঁ আৰু RozDhanত আপুনি এড চাই পইচা ইনকাম কৰিব পাৰি যি কইনছৰ পৰা কনভাৰ্ট হৈ পিনি পইচালৈ হৈ যায়। ওপৰত দেখিছে 299 কইন আছে, কইনছটো কনভাৰ্ট হৈ 1 টকা 20 পইচা হৈ গৈছে। আপোনাৰ ডেইলি 1 টকা 2 টকা 5 টকা 10 টকা 50 টকালৈকে কমাব পাৰি। কেনেকৈ পাৰি আপোনালোকক কৈ দিছোঁ। কমাবলৈ হ'লে আপোনালোকে এতিয়া দেখিছে এইটো মোৰ 200 টকা পইচা জমা হৈ আছে। আজি মই উইথড্ৰ কৰি দেখাম আৰু আপোনালোকে এপছটো ডিছক্ৰিপশ্যনত লিংক দি থৈছোঁ আৰু মোৰ ভাগৰ কুপন কোডটো ইউজ কৰিব। আপোনালোকে 50 টকা পইচা পাই যাব, 25 টকা আৰু 50 টকা পইচা পাই যাব আৰু বাকীখিনি কৰি দিব। আৰু এতিয়া এইটো উইথড্ৰ কৰিম 200 টকা আৰু টেক্স কাটিছে 15 টকা আৰু এয়া উইথড্ৰ হৈ গ'ল এপ্লাই। আৰু ইয়াত দেখুৱাইছে 5 সপ্তাহটো 10 সপ্তাহ লাগিব কৈছে পইচাটো ট্ৰেন্সফাৰ হ'বলৈ। সিমানটো নালাগে, আপোনাৰ 1 সপ্তাহৰ ভিতৰতে পইচাটো ট্ৰেন্সফাৰ হৈ যায়। পে'টিএমলৈকে ধুনীয়াকৈ ট্ৰেন্সফাৰ কৰি ল'ব পাৰি আৰু 1 সপ্তাহৰ ভিতৰত পইচাটো আপুনি সোমোৱাই ৰিচাৰ্জ কৰি ল'ব পাৰে।